তো গাইজ গুড মর্নিং এণ্ড ৱেলকাম বেক টু আফ্ৰিকান ভালুক। আকৌ এটা নতুন ভগৰ সৈতে আমি আহি গলোঁ। বাকী আপোনালোকক যিহেতু কৈছিলোঁ ৰেগুলাৰ ভগ দিম, তো ৰেগুলাৰ ভগ দিম। আপোনালোকে থাম্বনেইল চাই অলপমান গমেই পাইছে যে আজি কি ভিডিঅ' হ'ব যায় আছে। হয় মানে আমাৰ চেফ ডাংগাৱালা ডুবাইৰ পৰা আহি আছে। তো কি ৰেচিপি মানে কেনেকৈ হ'ব ৰেচিপিটো আপোনালোক দেখি আছোঁ। তাৰ আগতে এটা কথা কওঁ, মানে এইখিনি যে জেগা আছে এইখিনি কালি বৰষুণ গৈছে, তো জেকা লগা আনিছে। তো আৰু যোনটো ৰেচিপি সেইটো এনেও ঘৰৰ ভিতৰতে বনাব লাগিব, কাৰণ মানে এখন চুলা দি হ'বান নহয়, মানে এটা জুই দি হ'বান নহয়, আৰু দুটা তিনিটা জুই লাগিব। তো সেইকাৰণে আমি ঘৰৰ ভিতৰত বনাম আজি। তো চেফ ডাংগাৱালা আহি লওক, একেলগে লগ পাই আছোঁ ৰ'ব। তো গাইজ মানে কি মোক চেফ ডাংগাৱালা কলাক যে মোৰ মেডিচিনটো কৰি থবা দিছে, মানে মেডিচিনটো কৰিবৰ কাৰণে আমি অলপমান ক্ৰীম আনিছোঁ। এইটো আমুলৰ ক্ৰীম আপোনালোকে চাব পাৰে। তো ক্ৰীম অলপমান ইয়াতে দিম আমি, মানে এইটো কমপ্লিটলি অলপ সেই হ'ব না আপোনাৰ, মানে কি এইটো বাটাৰী বস্তু হ'ব এটা কিবা এটা। তো সেইকাৰণে ক্ৰীম দিলোঁ আৰু অলপমান দাদা অলপমান নিমখ দিবা দিছে মানে। তো গাইজ নিমখ আৰু ক্ৰীম দি কিনে আমি সানি ল'লোঁ। এতিয়া অলপ অলপমান মছলা দিম এতিয়া। তো এইটো আপোনালোকে অলপমান ৰেড চিলি পাউডাৰ অলপ, আৰু আপোনালোকৰ অলপমান এইটো অলপ মিক্স মছলা। তো এইটো দি কিনে এইটো সানি লৈ পূৰা একদম ফ্ৰিজত ভৰাই থ'ব লাগিব আমি। তো ভালকৈ সানি লওঁ। বাকী চেফ ডাংগাৱালা আহি আছে, তো একেলগে লগ পাই আছোঁ দিয়ক। তাত গাইজ তো আপোনালোকে দেখা পাইছে আৰু আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে। আকৌ এবাৰ কৈছো, আমাৰ নামটো হৈছে আজি ভাইজান চিকেন। তো তাৰ কাৰণে মই তৈয়াৰ কৰি থৈছো, আপোনালোকে দেখা পাইছে পিঁয়াজ আৰু আজি বিলাহী একেলগে থৈছো। আৰু এইটো কাটি থোৱা পিঁয়াজ আৰু কাটি থোৱা বিলাহী আছে, ইফালে আছে আপোনালোকৰ আদা নহৰু পেষ্ট আছে, আৰু এটা ধুনীয়া চাপাই আছে এইফালে কেমেৰা লওক ওচৰ লৈ। এই চাওক এইটো কি, এইটো হৈছে উত্তৰগু। উত্তৰগু এইটো লাগিব চিকেন ভাইজানত। আৰু ভাইজান নামটো এইকাৰণে পৰিছে, মানে এখন ফাৰ্মত দুটাই ব্ৰইলাৰ আছিল, দুই ভাই ককাই আছিল, দুইকো মাৰি লৈ আহিছো, তাতে কোনো কাৰো কাৰণে দুখ কৰি থাকিব নালাগে। এতিয়া আমাৰ নামটো আমি ভাইজান চিকেন। তো এতিয়া আমি আৰম্ভ কৰোঁ নেকি? Yes. তো আমাৰ কেৰাহী বহি গৈছে, এতিয়া আমি জুই দিম ইয়াক অলপমান, অলপ অলপ শুকান জুই দিম আমি। Yes. চালা কুত্তা, এইটো অগৈছে নেকি? আমাৰ আছে ফুচকেছে, এইবাৰ জুই দিম ফিক্স। আই সারা, হেটো হেটো দেই, যা পানী যা। এনে গৰমৰ প্ৰভাৱ পৰে এনে কি মানে নাই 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 আমাৰ কেৰাহীটো গৰম হোৱাৰ লগে লগে অলপ তেল দিম ইয়াত। বেছি তেল নিদিওঁ, যিহেতু বাটাৰ চিকেন হ'ব না, তেলটো মাত্ৰাটো খুব কম ৰাখিম আমি আজি। আচ্ছা সেইকাৰণে আপোনালোকে দেখিছে বিলাহী আৰু পিঁয়াজ একেলগে দিছোঁ আমি। এটা ফ্ৰাইড আমি ধুনীয়াকৈ ভাজি ল'ম আৰু একেলগে আপোনালোকে আদা নহৰু দি দিব। আমি আপোনালোকে দেখিছে আমি তিন মিনিটমান ধুনীয়াকৈ ভাজি লৈছোঁ, বেছি ভাজিব নালাগে, গেছটো নুমাই দিলোঁ। এতিয়া আমি এই বস্তুটো মিক্সিত দিম। আপোনালোকে দেখিছে ধুনীয়াকৈ এটা মিক্সিত দিওঁ, আমি ধুনীয়াকৈ দিছিলোঁ আৰু আমি কেৰাহীটো চাফা কৰি ল'ব লাগিব। গোটেইখিনি মিক্সিত ধুনীয়াকৈ দিওঁ আমি। এইটো এটা আমাৰ এটা পেষ্ট দিব, এটা পেষ্ট দিব পেষ্ট। আমি কেনেকুৱা আছে দেখা, বঢ়িয়া বঢ়িয়া। হ্যাঁ তো গাইজ আপোনালোকে দেখিছে ধুনীয়াকৈ পেষ্ট হৈ গৈছে, এইটো আমি থৈ দিম ধুনীয়াকৈ ইয়াতে। এতিয়া আমি পাল মাংসটো পাল আহক। মানে এইটো মই মেডিচিন কৰিছোঁ, বৰ সুন্দৰ লগা হৈছে, কালাৰটো ভাল, গ্ৰেনাইট কালাৰ আছে। তো গাইজ আপোনালোকে দেখিছে কেৰাহীটো ধুনীয়াকৈ ধুই লৈ আকৌ বহাই দিছোঁ। এতিয়া আমি এটা অকণমান এক চিটমান তেল দিম, জাষ্ট হৈ যাব, এইখিনি বহুত হৈ গৈছে। এতিয়া আমি দিম উত্তৰ গুটো। কি উত্তৰ গুটো?
উত্তর গদিলি গুনি হাবো ক্যামেল বাটার হ্যাঁ ক্যামেল বাটার ক্যামেল বাটার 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 তো গাইজ আপোনালোকে দেখিছে এটা ফ্যান ফ্যান ধুনীয়াকৈ অলপ উঠি গৈছে এতিয়া আমি ইয়াক আমি মেৰিনেশ্যন কৰা মাংসখিনি ঢালি দিম ধুনীয়াকৈ বঢ়িয়া যদি আপোনালোকক গাইজ অলপ বাটাৰ বেছি লাগে বেছিকৈ ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ পৰিমাণ অনুযায়ী ব্যৱহাৰ কৰিব লাগে আমাৰ যিটো বাটাৰী মানুহ আমি বাটাৰ আমাৰ ইনবিল্ট আছে বাটাৰ কমকৈ আছে দেখাটো বাটাৰী বাটাৰ ইমান বাটাৰ মানে জাগে জাগে বাটাৰ আছে তো গাইজ আপোনালোকে দেখিছে প্ৰায় 15 মিনিটমান সময় আমি ধুনীয়াকৈ ভাজিলোঁ এতিয়া আমি ইয়াত দি দিম মিক্স কৰি থৈ এইখিনি মাছটো দি দিম আমি ধুনীয়াকৈ ইয়াত তো গাইজ ইটস টাইম ফর মাংসখান যিহেতু হৈ আছে আৰু সদায় মই এক্স ৰূপত শ্বেয়াৰ কৰোঁ কিন্তু তাৰ আগতে মই কাহিনী এটা কৈ লওঁ মানে পহিলদিনা বাজাৰত এক্সক আৰু নতুন গাৰ্লফ্ৰেণ্ডৰ লগত দেখিছোঁ তেতিয়াই মানে মোৰ এটা শ্বেয়াৰ মনত পৰি গৈছিল তো আজকে আহে হিন্দীত কেলা মানে কল বাল মানে চুলি কেলা মানে কল বাল মানে চুলি এটাই কিক মানে নতুন ভেন্দুক চিঙি পড়বো তার জুলি তো গাইজ ফাইনালি রেডি হয়ে গেল আমার ভাইজান চিকেন তো আপনাকে দেখাব ধুনিয়াকে আমি লৈ লৈছো পেকিং করে আসলে এখন মাংস মানে এখন মাংস ভাতের দিকে মাংস হওয়া নাই আর এখন নয় কারণ যেহেতু আমার ভাইজান স্ট্রং না আমার এটা মাস্টার মাখান হেকেনে এই মাংস স্ট্রং আছে আর অ্যাকচুয়ালি এখন আমি যেটা বাটার দিছো না তো ইয়ার গ্রেভিটো মানে খুব মানে ধুনিয়া হবা লাগে মই এটা আইডিয়া কৰি পাছো আপোনাক সা গ্রেভিটো কি ধুনিয়া আছে একদম একদম মিহি হৈছে গ্রেভিটো কারণ মিক্সি দিয়ে মাছ আমি প্রথম গ্রেভিটো টেস্ট কৰি চাও কেনে আছে মই হসা কথা কবা গলি ভগবান কসম খাইছো গ্রেভিটো এনেকুৱা গ্রেভি মই লাইফে খাইব নাই আপোনালোকে বলিয়া আছে নি মা কসম খাই গৈছো এনেকুৱা ধুনিয়া গ্রেভি হৈছে মানে গ্রেভিটো হাই পিস আছে গাইজ তো মাংস এক পিস ট্রাই করো নিশ্চয় তো মাংস এক পিস ট্রাই করিম কিন্তু আমি অনবে যেটা মাংস বনাও আমি যেটা মাংস বনাও প্রায় তিন পিস চার পিস পানি দিয়ে সিজাও আমি মাংসটো তো আজি মানে বেশি টাইম ভাজাও নাই বেশি ভিজাও নাই সো চাই লো মাংসটো হিচি নাই হিজে না প্রথম হিচি হিচি ধুনে হিচি চাক আপনাদের মূল গরম আছে না অনুমান আপনাদের চাক আমি তা পিছলি হেন কেনকা হেরু বলুন শুনাওছন তো গাইজ মো খাই লো খাই লোক আপনার লগ পাই আছো তো গাইজ ভাইজান চিকেন খালো ভালেই লাগিল খাই কিনে মানে অলপমান হয়তো মানে আৰু অলপ ভাজা যাব লাগছিল মোৰ বুধেদি কারণ চাব আৰু যদি অলপমান বেছি টাইম ভাজিলো তেতিয়া আৰু কি জানি বেছি ফ্লেভাৰ এটা আহিলে গৈ মানে ৰেষ্টুৰেণ্টত খালি এই বস্তুটো মানে উহে ৰাখে মানে বইল কৰি ৰাখে তাৰপিছত সেইকাৰণে বেছি ভাল হৈ যায় তো নেক্সট টাইম আমি হেনকে ট্ৰাই কৰিম আপোনালোকে হেনকে ট্ৰাই কৰিব বাকী আজি গাইজ ভক্তি এইখিনি আছিল সদায় ভ্লগ দিম যিহেতু অলপ অলপ শ্বৰ্ট শ্বৰ্ট হ'ব পাৰে বেয়া চেয়া নাপো বাকী আজি গাইজ ভক্তি এইখিনি আছিল যদি ভক্তি চাই অলপ হ'লেও ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কেনে কৰি দিব নেক্সট ব্লগত আৰু লগ পাইছো তেনেহ'লে বাই বাই ধন্যবাদ জয় আহোম গাইজ বাই বাই